অঞ্চল আমি আশা করা নাই এজনো বিদেশী নথকা এজনো ভারতীয় বাদ নপরা সকলে বিচারিছিল এনে এখন এনআরসি কিন্তু চূড়ান্ত এনআরসিখন প্রকাশ হবলৈ এটা মাহতকৈও কম দিন থকা অবস্থাত সোমবারে প্রাক্তন মুখ্যমন্ত্রীর দাবি এখন শুদ্ধ এনআরসি নোলাই বাদ পড়িব বহু ভারতীয় হিন্দু কিংবা মুসলমান এখানে ময়ো কনভিন্স দিস ফাইনাল লিস্ট কনজে কারেক্ট ভোটার লিস্টত নহব কারেক্ট যেটো আমি আশা করেছিল সেইটো যে নহব তার দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ তত্ত্বাৱধানতাত চলি থকা এনআরসি প্ৰক্ৰিয়া সম্প্ৰতি শেষ হোৱাৰ পথত ন্যায়ালয়ৰ হস্তক্ষেপত হৈ থকাৰ পিছতো এনআরসিক লৈ কিয় শংকিত প্ৰাক্তন মুখ্যমন্ত্ৰী গগৈ ইংগিত কি দিছে যে সোনোৱাল গভৰ্ণমেণ্ট ইজ নট কেপেবল অফ প্ৰিপেয়াৰিং এ এনআরসি যিখন কয় এনআরসি যিটো কয় ড্ৰাফ্ট ৰুল কাৰেক্ট ড্ৰাফ্ট ৰুল এইটো তেওঁৰ ইনএফিচিয়েঞ্চিটোহে বুজালে ইট এক্সপোজেছ হিজ ইনএফিচিয়েঞ্চি হিজ ইনকেপেবিলিটিজ গগৈৰ অভিযোগ এখন শুদ্ধ এনআরসি দিবলৈ সক্ষম নহয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল একেদৰে ব্যৰ্থ এনআরসিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাও আমি এটা তেওঁলোকৰ কাৰণে কৰিছো গভৰ্ণমেণ্টে কৰিছে চিন্তিত তেওঁলোকে কৈছে ইমান ডিষ্টাৰ্বেঞ্চ হ'ব চিন্তিত হৈছো হয় অকল আমিয়ে নাই চবেই হৈছে আৰু মই ভাবোঁ যে মই যদি প্ৰুভ ৰং ভাল কথা আজি যদি আমি চিন্তিত এইটো কোনে কৰাই দিম নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগটো সৰব প্ৰাক্তন মুখ্যমন্ত্ৰীজন বিধেয়কখনৰ বিৰুদ্ধে ৰাজ্যজুৰি আন্দোলন প্ৰতিবাদ অব্যাহত থকাৰ সময়তে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দাবী অসমৰ ক্ষতি হ'ব পৰা একো কামেই নকৰে সোণোৱাল চৰকাৰে মুখ্যমন্ত্ৰী সোণোৱালৰ এই দাবীক ভিত্তিহীন আখ্যা দি প্ৰাক্তন মুখ্যমন্ত্ৰী গগৈ প্ৰশ্ন কেবিনেটত কিয় নললে প্ৰস্তাৱ এতিয়াই স্বাৰ্থ ৰক্ষা কৰিবৰ কাৰণে যদি কেইদিনমানৰ আগত যিখন হেৰি হৈছে কেবিনেট কমিটি তাত কিয় প্ৰস্তাৱটো নললা আজি কেবিনেট কমিটিয়ে আজি মেঘালয়ে যদি ল'ব পাৰে ইমান কৰি সৎসা আছে মেঘালয়তকৈ আমাৰ সমস্যা তাতোতকৈ আৰু বেছি তুমি সেই ল'বলৈ সেই সৎসা নাই আৰু তুমিয়েই যদি নোলোৱা চেণ্টাৰে কেনেকৈ বুজিব শেহতীয়াকৈ ৰাজ্যৰ ৰাজনীতিত ব্যাপক চৰ্চা লাভ কৰিছে বিকল্প চৰকাৰৰ প্ৰসংগই নিজ দলৰেই বহুকেইজন নেতাই আগভাগ লোৱা বিকল্প চৰকাৰৰ প্ৰসংগত গগৈয়ে ক'লে মই কৰা নাই বিকল্প চৰকাৰৰ আশা এইটো মই ইমানবাৰ আশা কৰা নাই কাৰণ কি কয় এ জি পিও সোনকালে যে ওলাই আহিব এইটো মই আশা কৰা নাই মোক যদি সুধে তেওঁলোকে ভাবিছে যিমান পাৰে সিমানখিনি আঁঠুলৈকে কি কয় এটা আছে নহয় কিনা সিমানখিনি সুবিধা লৈ ল'ব ঠিক বি পি এফটো জানে বি পি এফটো কৈ আছে মইতো সুবিধা পাতিম হে সুবিধা পালে একালৰ সতীৰ্থ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এটা খোজ মাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী গগৈয়ে সোমবাৰৰ সংবাদমেলতো নহল ইয়াৰ ব্যতিক্ৰম হিন্দু বাংলাদেশীৰ প্ৰসংগৰে মুখ্যমন্ত্ৰী সোণোৱাল আৰু মন্ত্ৰী হিমন্তক উদ্দেশ্যি গগৈয়ে ক'লে এওঁলোকে যদি আজি কাৰেক্ট এখন কৰিব নোৱাৰে ডেট মিনছ এই হাজেলা ইজ এ মোষ্ট ইনকেপেবল গভৰ্ণমেণ্ট ইন স্পাইট অফ হেভিং অল দ্য ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট